জীবন নদীর দুয়ু পারে সপোনরে বালি ঘর পলে গঢ়ু পলে ভাঙে শেষ নাই সংগ্রামর সরু সরু হেপাহবুরে মায়াখন আশার সুরবুরে জিয়াই রাখে জীবনক জীবন নদীর কারতু হঠাৎ মরমে চুই যায় কারোবার এখারি মাততে জীবনে প্রাণ পায় যদি পছন্দ হয়েছে তো গাড়িখন লৈ ল বাইকখন মোক দিবি কোনো দরকার না নালাগে মোক তেলৰ ইমান টকা খরচ করব নোৱাৰিম দুদৰে ইমান ডাঙৰ ঠিকাদাৰ নহয় না মই টকা ইনভেস্ট করলে মই অকল কামতেই করি মানুহ ম্যানেজ করবলৈ মই টকা ইনভেস্ট নকৰো তুমি হারি গৈছা হেই এটা সাধারণ লড়ার হইতে তুমি নিজৰ মনক সান্তনা দিছা কি কামটো না পায় আৰু যদি কামটো পায় কি হব তুমি জানা না জানা তুমি দেউতাক এতিয়াই ফোন কৰি কৈ দিয়া যে পয়সা দিব নালাগে ঠিক আছে মই কৈ দিম না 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 এতিয়াই কোৱা লগাচোন ফোনটো লগোৱা দেউতা তুমি পয়সা যোগাৰ কৰিব নালাগে দিয়া ৰাহুলে দিব অঁ পালো আহি ভাত খালা ঠিক আছে আচ্ছা এতিয়া কোৱা কাইলৈ বাৰ্থডে কি কৰিবা মইতো ভাৰ্গৱক একো নকৰোঁ বুলিয়ে কৈছিলোঁ কিন্তু কেকটো বোলে কাটিবই আৰে কেক আকৌ কিয় নাকাটিব কেক মই নিজে বনাম ব'লা ভাতকেইটা খাই লৈ আহি আহা অঁ মা অনুৱে কিবা খবৰ দিছে নাজানো মই কালি সুধিছিলো সি একোৱে নকলে কেনেবাকৈ একেবাৰে নহাকৈ গৈছে যদি সৰু কাৰণে কিন্তু ভাল আহক ভাত খাওঁ অনু একেবাৰে নাহিলে সৰুৱে সহ্য কৰিব পাৰিবনে কামটো আমাকে দিবলৈ বাধ্য হ'ল দাদা মিডিয়াও প্ৰচাৰ কৰি দিলে বুলি আমাৰ সহায় হ'ল ভালেই হ'ল দে কামখিনি ভালকৈ কৰিছিলে কাৰণে সকলোৱে ছাপৰ্ট কৰিছে টকা আনি তাকে কাম পাইছোঁ গতিকে প্ৰতিটো কাম এনেকৈ কৰি যাবলৈ চাবি ভালকৈ কাম নকৰিলে যে তই গালি দিবি হ'ব আচ্ছা তই এতিয়া সোনকালে ঘৰলৈ কাইলৈ বুলৰ বাৰ্থডে নহয় জানো কি কি ক দে মই গৈ আছোঁ বুলি কথাক আচ্ছা ভাইটি শুনচোন তোৰ কামটো হ'লে এইখন গাড়ী দি নতুন এখন ল'বি নেকি এই নালাগে মইতো কেতিয়াবা কেতিয়াবাহে চলাওঁ আৰু আজি গোটেই দিনটো বদ্ৰীলৈ ঘূৰি ফুৰি আছে তোক লাগে নেকি অৱশ্যে কাৰ লোন এটা ল'ম বুলি ভাবিছিলোঁ চান্দনা কোৱাই নাই ৰ নালাগে তে ক'ব হেৰি ডাউন পে'মেণ্ট এটা দি দিম মই 3-4 লাখ টকা হৈ যাব তোক হ'ব বাৰু সেইবোৰ কথা বাদ দেচোন তই ঘৰলৈ ই নহ'লে আকৌ উৎপাত কৰি আছে দে ঠিক আছে দে দে ঠিক আছে ৰাহুল ভবামতে কামবোৰ হৈছে মন্দিৰত এটা সেৱা কৰি লোৱা ভাবিছিলোঁ কিন্তু গোটেই দিনটো ঘূৰি ফুৰি আছোঁ যে বেয়া লাগে এনেকৈ মনটোতো পৰিষ্কাৰ আচ্ছা ঠিক আছে বাহিৰৰ পৰাই কৰা জীৱন নদীৰ কৰা ঠিক আছে সপোনৰে বালি ঘৰ পলে গঢ়ু পলে ভাঙে শেষ নাই সংগ্রামর সরু সরু হেপাহবুরে মায়াখন আশার সুরবুরে আরে সেবা করা মূলক কিয় চাই আছে জীবনক জীবন দীর্ঘ আমার মানুষখিনি মাত দিয়ার কারণেহে কামটো হল ভাল কাম করিলে পজিটিভ হয়ে থাকিলে মানুষে মাত দিবই
মাত্ৰ নেতা নহবা, কৰ্মী হবা। তেতিয়া মানুহে মৰম দিব, সদায় কাষত থিয় দিব। তুমি আহিলে বিয়াখন কৰাই ভাল হ'ব নে কি কোৱা? তুমি কামটো আৰম্ভ কৰা, তাৰপিছত অনুসূয়া গোস্বামীয়ে অনুসূয়া বৰুৱা হবলৈ আহি আছে। বেদনাৰ হাহাকাৰতো হঠাৎ মৰমে চুই যায়, কাৰোবাৰ এষাৰী মাততে জীৱনে প্ৰাণ পায়। পাপা তোমাক বুজাই ক'ব, ঘৰলৈ নাহিলেতো নহ'ব। পাপা কি হ'ল? ঝুমকি। ঝুমকি? কোন ঝুমকি? আৰে ৰাহুলৰ কাৰণে যে ছোৱালীজনী ঠিক কৰিছিলো। তোক মই কিমানবাৰ কৈছো যে ফোনত কথা নাপাতিবি, ঘৰত মাত, ঘৰত মাত। মইতো গৈছো কিন্তু তাই তুমি এটা কাম কৰা, ঘৰলৈ আহা, ঘৰত কথা পাতিম। ঠিক আছে। এই পূৰ্বকৰ দৰে কাম কেলেই কৰ? হা বুজি পাইছো, তাই ঘৰলৈ নাহিম বুলি কোৱাৰ কাৰণেহে। এতিয়াই ঘৰলৈ আনিব পৰা নাই, পিছত তাইৰ হতুৱাই কি কাম কৰাবি? পইচা পালে চব কাম কৰিব। কিমান টকা লাগে? 2 লাখ। 2 লাখ? এই পাপাৰ টকা কি গছত লাগিছে? হা, 50,000 দিম বুলি কবি যা। কি পাপা 50,000? 50,000 টকাত আইফোন এটা নাপ? আৰু তাই কি কাৰণে 50,000 টকাত আমাৰ কাৰণে কাম কৰিব? কিমান লাগিব? 1.5 তলতো নহব, আৰু 1 লাখ টকা এডভান্স দিব লাগিব। ঘৰলৈ আহিব দে, কথা পাতিম, তাৰ পাছতহে টকা পইচাৰ কথা, যা। তুমি ঘৰলৈ আহিব লাগিব। অঁ ঠিক আছে। অ নহয়, মই মানে ফোনটো তুলিব পৰা নাছিলোঁ, হেৰি কেক এটা বনাই আছিলোঁ। আজি বুলৰ বাৰ্থডে যে, আহিবা আকৌ দেই তুমিও। অঁ অঁ ঠিক আছে, অকণমান দেৰিকৈ আহিবা বাৰু। অঁ ঠিক আছে। মা হা, আপুনি কাক কাক মাতিলে? নাই, বেছি মানুহ মতা নাই। তোমালোকৰ দেউতাক মাতিছোঁ, এই কাষৰে বৰ্মনে আৰু নাথৰ ঘৰে মাতিছোঁ, আৰু উৎপলক কৈছোঁ, তাহাঁতৰ ঘৰৰ মানুহখিনিকো ক'বলৈ কৈছোঁ, আৰু অনুৰ দেউতাকক মাতিছোঁ। তেওঁক কিয় মাতিব লাগে? আহক দিয়া, এনেকৈয়ে মনবোৰ যদি ভাল হয় হওকচোন দিয়া। মানুহজনক কিন্তু মই মাত নিদিওঁ, আপুনি বেয়া নাপাব। বেয়া হ'ব নহয়, মাতটো দিবা আকৌ। মই দুমুখীয়া হ'ব নোৱাৰোঁ মা, বাহিৰত এটা ভিতৰত এটা, মোৰ দ্বাৰা নহয়। তুমি মানুহটোক বাপেক হিচাপে ভাবাচোন, ছোৱালীজনী হেৰুৱাভাৱেহে মানুহটোৱে সেইটো সময়ত সেইটো কাম কৰিলে। আপুনি এনেকৈ কোৱাটোতেইতো মই আচৰিত হৈছোঁ। আপুনিও গৈ দেখোন কেছ দিছিলে? মই মাক হিচাপে দিছিলোঁ, তাৰ পাছত সৰু কথা ভাবি মইতো কেছটো উঠাইও আনিছোঁ। আপুনি যিয়ে নকওক, মই মানুহজনৰ লগত সহজ হ'ব নোৱাৰিম। তুমি যি ভাল দেখা কৰিবা, কিন্তু মোৰ কথা যদি মানা, পৰাপক্ষত কাৰো লগত শত্ৰুতা নাৰাখিবা। কাৰোবাক মাত দিলে তুমি সৰু হৈ নোযোৱা, ওলোটাই তেওঁৰ যদি তোমাৰ প্ৰতি কিবা বেয়া ভাৱ আছে সেয়া নোহোৱা হ'ব। হ'ব দিয়ক, এতিয়া সেইবোৰ কথা ভাবি মনটো বেয়া নকৰোঁ। ৰ'বাচোন, কেকটো কোনে আনিব? ভাৰ্গৱে আনে নে ভাইটিয়ে আনে বা? ফোন এটা কৰাচোন। ক'ত আছা? ক'ত পালাহি? আচ্ছা আচ্ছা, অঁ পাইছেহিয়ে। অঁ মা, মই বুলক ভাল কাপোৰ এযোৰ পিন্ধাই দিওঁ। হা অঁ অঁ শুনা হা, হেৰি মানুহ বহুত গোট খাব, পইচাখিনি ভালকৈ ৰাখিবা দেই। অ' নিৰু বাইদেউ, আজি আহিব দেই, মই অথনি উৎপলক কৈছিলোঁ। অঁ ঠিক আছে, দেৰিকৈ আহিব বাৰু। অঁ ঠিক আছে, হয় হয়। অঁ অঁ বিদি, বিদি অ' এইখন ধুনীয়া কাৰ, ৰিম'ট কণ্ট্ৰল কাৰ নহয়, এলেক্সা কণ্ট্ৰল কাৰ। ৱাও, বঢ়িয়া, সি বহুত ভাল পাব।
ইমান ডাঙৰ গিফট কিয় আনিব লাগে? ডাউন দিবলৈ আনিছে আমাক। কোৱা মোৰ ছোৱালীক ক'ত লুকাই ৰাখিছা কোৱা। নাজানো। তুমি জানা? কোৱা মোৰ ছোৱালীক ক'ত লুকাই ৰাখিছা? মই নাজানো। ইয়াৰ উত্তৰ আপুনি পাব। আপুনি আপোনাৰ ছোৱালীক কেতিয়াও ঘূৰাই নাপায়। ৰাহুল, সৰু যে এতিয়ালৈকে আহি পোৱাহি নাই? অঁ, বোলেও বোলে সৰুদান আহিলে কেকে নাকাটে। এই ল'ৰা ছোৱালীখিনি ৰৈ ৰৈ এতিয়া আপুনি পাব বুজিছেনে? মই দেউতালৈ ফোন এটা কৰিম। আচ্ছা, যোৱা যোৱা। নাপায় নাপায়, ইহঁতে আমনি নাপায়। যিটোহে ফূৰ্তি কৰি আছে নহয়, চোৱা গৈছোন, বৰ ফূৰ্তি কৰি আছে। একেলগে লগ নাপায় নহয়। হেৰৌ নপৰে, বুজিছ? একো ক'ব নালাগে, ফূৰ্তি কৰিবলৈ দিছো ইহঁতক। এদিনহে পাইছে, নহ'লেতো ৰুমৰ ভিতৰত সোমাই থাকে। তাকেহে, কিন্তু সৰু যে এতিয়ালৈকে নাপালেহি, চাওকচোন। আহি পাব এতিয়াহি। তুমি এতিয়া সেই সিহঁতক তুমি সেই চাহ মিঠাইখিনি দিয়াচোন, যোৱা। তই সৰুলৈ ফোন এটা কৰচোন, সোনকালে আহিবলৈ কথা। ঠিক আছে। দেউতা, অঁ আহিলি, আহ, মই হাজিৰ। কি আনিলি এইটো? এইখন ধুনীয়া কাৰ, ৰিম'ট কণ্ট্ৰল কাৰ নহয়, এলেক্সা কণ্ট্ৰল কাৰ। ৱাও, বঢ়িয়া, সি বহুত ভাল হ'ব। তহঁতৰ মৰমবোৰ ঠিক এনেকৈয়ে থাকক, সৰুৰ মৰমো বুললৈ এনেকৈয়ে থাকক। বোলেও ডাঙৰ হৈ খুৰাকক বেলেগ বুলি নাভাবক। ইমান ডাঙৰ গিফট কিয় আনিব লাগে? ডাউন দিবলৈ আনিছে আমাক। হেপি বাৰ্থডে টু ইউ, হেপি বাৰ্থডে টু ইউ, হেপি বাৰ্থডে টু ইউ, happy birthday to you, to you, happy birthday dear moon, happy birthday to you, happy birthday to you, happy birthday to you, happy birthday. মম কিডাল গুচাই দিয়া। খুৰাক দিয়া।
আর অল্প খাই দিয়া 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 খাই দিয়া খাই দিয়া খাই দিয়া খাই দিয়া এফালে খাই দিয়া খাই দিয়া বড়িয়া আর ইয়াক আকু খাই দিয়া দিয়া অথনি পড়ি গল খাই দিয়া তুমি খাই দিয়া তুমি খাই দিয়া ভাৰ্গৱে ইমানবোৰ বজাৰ কৰিলে, মাছ মাংস আনিলে, কেক আনিলে, তাৰপিছত ইমান আন্তৰিকতাৰে সৰু গিফ্ট এটা আনিছে তালৈ। কম দামী মানে ৰাহুলে অনাটোতকৈ কম দামী, আৰু তাতকৈ দামীটো ভাৰ্গৱে আনিবই নোৱাৰে, কাৰণ দৰমহা পইচাৰে গোটেই মাহটো চলিব লাগিব। ৰাহুলৰ নিচিনাটো নহয় যে ডেইলি পইচা আহিব। তুমি কি কথা কৈছা তুমি এবাৰ নিজে ভাবি চোৱাচোন। অত্যন্ত স্বার্থপরর দরে শুনিছে চন্দনা। কি করে আছো? সোনকালে আমি কেক কাটিল, আমি খালো। বেলেগ ফুর্তি তার সোনকালে, মা রখি আছে। দে কি শুনছুন, তো বুলো কিন্তু দামি গিফট কিয় দিছ? কি মহে দিছো পাতে, ষ্টিল সৰু কিবা এটা দিলেই হ'লহেঁতেন। তাক মই কিবা দিয়াৰ কাৰণে একো নকবি, মই যেতিয়ালৈকে পাৰিম তাক দিয়ে যাম। তোৰ পৰা পাই পাই যদি তাৰ অভ্যাসটো বেয়া হৈ যায়, আৰু মই যদি তাৰ অভ্যাসটো পূৰাব নোৱাৰা হওঁ, আৰু মই কেলে আছো, মই যেতিয়ালৈকে জীয়াই আছো তো এইবোৰ কথা একো চিন্তা কৰিব নালাগে, চব দায়িত্ব মোৰ। অঁ মই যদি কালি মৰি থাকোঁ, কি হ'ল? অঁ মানে মই মৰা কথাটো কোৱাৰ কাৰণে, আৰে কথাৰ কথাটো কৈছিলো, নকবি। ঠিক আছে তেনেহ'লে। আচ্ছা হেৰি, আজি কিবা এটা আনি থৈছো, তই কাকো নকবি হা, জানা নকবি। তই আজি মাল খাবি? মদ নহয় বে, বিয়েৰ। ধেমালিহে কৰি আছিলো, কি বাদ দে বাদ দে, বেয়া বস্তুহে পেলাইছ, গাখীৰ পেলোৱা নাই নহয়। আহা মা, মই আজি ৰাহুলৰ এই স্বভাৱটো কিন্তু একদম বেয়া পালো। কি হ'ল? দেউতাকে বুললে 500 টকাৰ সৰু গিফ্ট এটা আনিছে, তাৰ কি দৰকাৰ তাৰ ওপৰতে 5000 টকা গিফ্ট লৈ আহিবলে? একো নহয় দিয়া, তাক ভাল পায় কাৰণেহে দিছে, খুৰাকেতো তাক আৰু দিব লাগিছিল। দেউতাকে দিয়া গিফ্টটোৰ মূল্য নাইকিয়া কৰি পেলালে। চন্দনা কেনেকুৱা কথা কৈছা এইবোৰ? মই জানো আপোনাৰ কথাবোৰ শুনি বেয়া লাগিছে, কিন্তু এটা কথা ভাবি চাব, ভাৰ্গৱে ইমানবোৰ বজাৰ কৰিলে, মাছ মাংস আনিলে, কেক আনিলে, তাৰপিছত ইমান আন্তৰিকতাৰে সৰু গিফ্ট এটা আনিছে তালৈ। কম দামী মানে ৰাহুলে অনাটোতকৈ কম দামী, আৰু তাতকৈ দামীটো ভাৰ্গৱে আনিবই নোৱাৰে, কাৰণ দৰমহা পইচাৰে গোটেই মাহটো চলিব লাগিব। ৰাহুলৰ নিচিনাটো নহয় যে ডেইলি পইচা আহিব। তুমি কি কথা কৈছা তুমি এবাৰ নিজে ভাবি চোৱাচোন। অত্যন্ত স্বাৰ্থপৰৰ দৰে শুনিছে চন্দনা। বেদনার হাহাকার তু হঠাৎ মরমে সুই যাই, কারুবার হারি মাততে জীবনে প্রাণ পায়।